হাই বন্ধু বান্ধৱীসকল, কি খবৰ? খবৰ নিশ্চয় ভাল, মোৰো খবৰ ভালে। আজি এটা বাৰ্থডে ব্লগ লৈ আহিছোঁ। সেয়া আমি কলপাত কাটিব আহিছোঁ। বাৰ্থডে বয় মাকে কাটি আছে। কলপাতবিলাক কাটি আনিলো আৰু এইফালে এখন ছবি আগবঢ়াইছে। ৰাতিপুৱা ভগৱানৰ ওচৰত আপুনি শৰাই আগবঢ়াইছে আৰু ৰাতিলৈকেহে বাৰ্থডে পাৰ্টি হ'ব। হাই, আজি মোৰ ফ্ৰেণ্ডৰ ল'ৰাৰ বাৰ্থডে, তো বাৰ্থডে পাৰ্টিত এতিয়া যাবলৈ সাজু হৈছোঁ। আৰু বাৰ্থডে পাৰ্টিত কেনেকুৱা হয় আপোনালোকক দেখুৱাম। আপোনালোকে মোৰ ভিডিঅ'টো কণ্টিনিউ চাই থাকিব। এতিয়া মই বাৰ্থডে পাৰ্টিলৈ যাবলৈ সাজু হৈছোঁ। আপোনালোকক দেখুৱাওঁ মই কি গিফ্ট লৈছোঁ। এযোৰ কাপোৰ লৈছোঁ, কেনেকুৱা লাগিছে জনাব। মোৰ ভাল লাগিছে বহুত। হাজবেণ্ডৰ লগত বাৰ্থডে পাৰ্টিত যাবলৈ ৰেডি। আপোনালোককো দেখুৱালোঁ কেনেকৈ ৰুমটো সজাইছে। যিহেতু চৰকাৰী কোৱাৰ্টাৰ হয়, এনেকৈ মেনেজ কৰিব লগা হৈছে আৰু। আৰু মই কেক নাকাটোতে গিফ্টটো দি দিলোঁ। আৰু বাহিৰৰ দৃশ্য, এয়া কাৰিকৰে খানা বনাই আছে। পুৰিৰ কাৰণে পুৰি বনাব এতিয়া। বাৰ্থডে বয়ৰ মাক আহি আছে, এবাৰ হাই কৰি দিয়া। এতিয়া মাকে পূজা কৰিব, তাৰপিছত কেক কাটিব। টি টাইম, কেক, মিক্সাৰ, চকলেট, এই দিদিজনী হৈছে চাউটৰ, বহুত হেল্প কৰি দিছে। সকলোৱে খানা খাইছে এতিয়া। এইটো আমাৰ আসামিজ গ্ৰুপ। এতিয়া আমি খাবলৈ বহিছোঁ। এতিয়া টাইম হৈছে 10:00। কি কি আছিলে আপোনালোকক কৈ দিছোঁ। পুৰি, ভাত, মটৰ পনীৰ, মটন,
মিক্স, চব্জি এখন, চালাড, চাটনি, নেমু, পায়স, বুটৰ দাইল, ভাতকেইটা খাই লৈ আমি ঘৰলৈ যাম। যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। থেংকছ ফৰ ৱাচিং। We'll be right back.